তোক খাবলৈ মই মানা কৰিছিল নহয় কিয় খাইছিলি মোৰ মন গৈছে তুমি খামেই তোৰ মন গলে সব কথা নহব নহয় অ মোৰহে মন গৈছে তোৰ কি গৈছে তুমি বৰ বেছি কোন বেছি নকৈ ভিতৰ মাৰিবলৈ কেলে আহিছ ইটো যে অকণমান বেছি মইহে বেছি তোৰ কি গৈছে ইটো যে ঘোচা মাৰি দিবলৈ মন যায় তোৰ যে বেছি অকণমান বেছি কথা নকবি তই ফূৰ্তি কৰিছা ছেকেণ্ড ছেমিষ্টাৰ পাছত হোষ্টেললৈ পঠাই দিম দুইজনীকে নাযাওঁ দেই তোমাক এৰি নগ'লে নহ'ব নেকি কিবা টাউনতে পঢ়িম অহা যোৱা কৰিম মৰমৰ মাজনীক এৰি আমি কেনিও নাযাওঁ বিয়া দিয়াৰ পাছত কি কৰিবা নাই নাই সেইবোৰ হ'বলৈ নাই দেই আমি সদায় তোমাৰ লগতে থাকিম হ'ব হ'ব দিয়া মোৰ এতিয়া গোটৰ মিটিং এখন আছে মই তাৰ পৰা আহোঁ কি হ'ল তহঁতৰ কেঁচুৱা ধেমালিবোৰ নাযাবই নেকি নেযায়তো আমি এতিয়াও কেঁচুৱা হৈয়ে আছো ঐ কালি নদী পাৰৰ পৰা বগৰী আনিম বুলি ঠগিলি আজি কিন্তু নহ'ব আজি আনি দিবই লাগিব নোৱাৰো মই নোৱাৰো বুলি ক'লে নহ'ব নহয় নহ'লে নহ'লে কি কৰিবি নহ'লে তোমালোক যে ক্লাছ লোৱা সময়কণত সদায় যে নাথাকা কিয় সদায় আহি ইমান দেৰি ৰৈ থাকিবলগীয়া হয় যে কিয় ইহঁত দুজনী অকণো গাত কথা লগা নাই বাইদেউ আপুনি অকণো বেয়া নাপাব নাই নাই হ'ব দিয়ক ঐ পকৰীকেইটা বহুত টেষ্টি আছিল ন শেট আপ ভাবিছো পৰীক্ষা শেষ হোৱা দিনাই আমি ফুৰিবলৈ যাম ক'ত যাবি মানে ক'লৈ যাম বুলি ভাবিছ যাম আৰু কিন্তু মাক নকওঁ মাক নকওঁ নহ'লে যাবলৈয়ে নিদিব পৰীক্ষা শেষ হোৱা দিনাখনেই গুচি যাম অঁ ঠিক আছে মই তোমালোকক যাবলৈ দিলোৱেই আজিৰ পৰা ক'তো যাব নোৱাৰিবা কিন্তু ঘৰতে থাকিব লাগিব এনেকুৱা নকৰিবা কিন্তু আহা সোমাই আহা আমাৰ লগতহে এনেকুৱা হয় আমাৰ কপালখন বেয়া একেবাৰে ফুটা কপাল এখন লৈয়ে জন্ম হ'ল এখন নহয় দুখন একেবাৰে বেয়া কপাল
ক'ত যাও? তোকচোন আজিকালি দেখায়ে নাই। আমাক আজিকালি ঘৰৰ পৰা বাহিৰ হ'বলৈকে নিদিয়ে। তই আমাক খোৱা বস্তু অলপমান আনি দিব নোৱাৰনে? বাৰু, কিন্তু তই দেখোন এটা কাম কৰিব পাৰ। কি কাম? বিয়া? অঁ, বিয়া হ'ম আমি। পাগল হ'লে নেকি তহঁতি? তহঁতৰ এতিয়া পঢ়াৰ বয়স। নাই নাই, আমি সেইবোৰ নাজানো। আমি বিয়া হ'মেই, নাথাকোঁ আৰু এইখন ঘৰত। তহঁত দুজনী মোৰ মৰমৰ ছোৱালী। তহঁতৰ এতিয়া বিয়া হোৱাৰ বয়স হোৱা নাই নহয়, তহঁতৰ এতিয়া পঢ়াৰ সময়হে। তেন্তে আমি আমাৰ মতে থাকিবলৈ পাব লাগিব, নহ'লে কিন্তু বিয়া। কিন্তু বিয়া হ'বা কাৰ লগত? নয়নৰ লগত। মই কিবা এটা কৈছো শুনিছা নাই? অ' খুৰী, খুৰী। কি হে নয়ন, এফালে নহা মানুহ আহিলে যে। খুৰী, নতুনকে কোম্পানী এটা জইন কৰিলো যে, আজিকালি টাইমেই নিমিলে। তুমি আহিলে ভালেই কৰিলা। মই তোমাক কথা এটা ক'বলগীয়া আছিলে। কি কথা খুৰী? খুৰী, আপুনি যি ভাবিছে সেইটো ভুল ভাবিছে। মই সিহঁতকেইজনীক তেনেকৈ নাভাবোঁ নহয়। মইতো সিহঁতক সদায় ভাল দৃষ্টিৰে চাওঁ। আপুনি যদি কিবা ভাবিছে সেইটো ভুল ভাবিছে, তাৰ বাবে বেয়া নাপাব খুৰী। বাৰু লাগক, আহোঁ। আমাৰ যে একোৱে নহ'ব, ফুৰাও নহ'ব, ক'তো যোৱাও নহ'ব, পঢ়াটো মন নবহা হ'ল। অঁ, আমাৰ যে একো নাইও হোৱা আৰু নহয়ো। তোমালোকৰ পঢ়া শুনা বহুত বেয়া হৈছে। চাবা কিন্তু, ৰিজাল্ট বেয়া হ'বলৈ হ'লে মোতকৈ বেয়া কোনো নহ'ব। কি ঐ, তহঁত দুজনী খবৰ খাতি নাই যে? এজনীকো নেদেখা হ'লো, ক'ত বিজি তহঁতি? এইবোৰ বহুত কথা, সেইবোৰ বাদ দে। মোৰ তহঁতক বহুত ডাঙৰ কথা এটা ক'বলগীয়া আছে। কি কথা? আজি নকওঁ,
কাইলৈ কম। দহটামান বজাত আহিবি দে। ঐ আহিবি কিন্তু। মই ধুনীয়া নে বা ধুনীয়া? তহঁতি দুইজনীয়ে ধুনীয়া। নহ'ব, যিকোনো এটা। তই ধুনীয়া। মই মানে তই ভাবিছ নেকি তোৰ বাইদেউ বেছি ধুনীয়া? তোক মই মই ঐ তই এনেকে ধৰিলি যে, এনেকৈতো চিনেমাত হিৰোয়ে হিৰোইনকে ধৰে। তই মোৰ হিৰোইন আকৌ। এইটো তই ল, দুইজনী দুইটা ল। কি চাই আছ দুইজনীয়ে? ককায়েক ৰাখি পিন্ধা আকৌ। ঐ ধুনীয়াকৈ পিন্ধাই দে। Bye-bye.